নমস্কাৰ বন্ধুসকল এইবাৰ আপোনালোকৰ ওচৰলৈ এটি বিশেষ ভিডিঅ' লৈ আহিছোঁ আমাৰ ঘৰৰ ওচৰৰ মধ্য লক্ষীমীপাম হৰি মন্দিৰত এভাগ বিষ্ণু মহা অভিষেক আৰু মহাযজ্ঞ অনুষ্ঠিত হৈছে ভিডিঅ'টি সম্পূৰ্ণকৈ চাব কাৰণ কিছুমান গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰা হৈছে আশা কৰিছোঁ ভিডিঅ'টি ভাল পাব হিন্দুৰ বাৰ মাহৰ বিষ্ণুৰ বাৰটি বিশেষ নামৰ অধিকাৰত আছে বুলি শাস্ত্ৰই কয় যেনে মধুসূদন ত্ৰিব্ৰম বামন শ্ৰীধৰ ঋষিকেশ পদ্মনাভ দামোদৰ কেশৱ নাৰায়ণ মাধৱ গোবিন্দ বিষ্ণু এই বাৰটি নাম বহাগৰ পৰা চ'ত মাহলৈ বাৰ মাহৰ অধিকাৰী অৱতাৰ বুলি কোৱা হয় ইয়াৰ ভিতৰত প্ৰথম কেশৱ আঘোণ মাহৰ অধিপতি দেৱতা তাৰোপৰি দ্বাদশী তিথিৰ অধিপতি বিষ্ণু শুক্লপক্ষ পুষ্টিকৰ্মৰ বাবে শ্ৰেষ্ঠ সেয়েহে যোৱা দুহেজাৰ তেইছ বৰ্ষৰ পৰা আঘোণ মাহৰ শুক্লাদ্বাদশী তিথিক মধ্যলক্ষ্মীপাম হৰি মন্দিৰত প্ৰতিষ্ঠিত বিষ্ণু প্ৰতিমাৰ মহা অভিষেক কৰিবলৈ স্থিৰ কৰা হৈছে মহা অভিষেক শব্দৰ অৰ্থ হৈছে বৈদিক প্ৰকাৰৰ এক বিশেষ মহাস্নান নোৱাই ধোৱাই আৰতি কৰি দেৱতাক আসনত প্ৰতিষ্ঠা কৰি পূজা কৰা হয় শ্ৰীসুপ্ত পুৰুষোপ্ত মহামাৰ্জন শান্তি মন্ত্ৰৰ উপৰি অনেক বৈদিক মন্ত্ৰৰ দ্বাৰা নানা সুগন্ধি দ্ৰব্য পঞ্চামৃত নানাবিধ ৰত্ন নানাবিধ তেল তীৰ্থসমূহৰ জল আদি অনেক দ্ৰব্য আহৰণ কৰি সেইবিলাকৰ দ্বাৰা দেৱতাৰ মহা অভিষেক কৰা হয় অভিষেকৰ পূৰ্ব সন্ধ্যা পুৰোহিতে বৈদিক নিয়মেৰে পূজা কৰি দেৱতাৰ অধিবাস কৰে মংগলগীত সহিত ৰাতি জাগৰণ কৰাৰ নিয়ম আছে অভিষেকৰ দিনা পুৰুহিতে প্ৰাত সন্ধ্যাৰ পাছত দেৱতাৰ নৃত্য স্নান আৰু কৰণীয় নৃত্য পূজা সমাপন কৰি ব্ৰাহ্মণসকলক বৰণ কৰে আমি একো কৰি দিব নোৱাৰো সেনেকৈ হ'বনে অ মা নুসুধিব লাগে ন অ ভালে আছে প্ৰতিভাগ পূজাৰ বাবে পূজাৰ বেদীত নানা ৰঙী পতাকাৰে সজ্জিত কৰি তোলা হয় হালধীয়া ৰঙী পতাকাৰে বিষ্ণু মণ্ডপ গেৰুৱা ৰঙী পতাকাৰে গণেশ মণ্ডপ কমলা ৰঙী পতাকাৰে সূৰ্য মণ্ডপ ৰঙা পতাকাৰে দুৰ্গা মণ্ডপ আৰু বগা পতাকাৰে শিৱ মণ্ডপ সজাই তোলা হয় পুৰোহিতসকলে এই বেদীসমূহত দেৱতাসকলক আবাহন কৰি পূজা অৰ্চনা কৰে প্ৰত্যেকে একোটিকৈ মংগল ঘট প্ৰতিষ্ঠা কৰি ৰীতিমত পূজা কৰাত ব্যস্ত হয় মহাভিষেকৰ অংগীভূত কৰ্ম মহায প্ৰধান পুৰোহিত যজ্ঞ মণ্ডপত যজ্ঞকুণ্ড প্ৰতিষ্ঠা কৰি অগ্নিৰ দশ সংস্কাৰ কৰি কুণ্ডত অগ্নি প্ৰজ্জ্বলিত কৰি যজ্ঞ আৰম্ভ কৰে মহায্ঞৰ আহুতিৰ বাবে সুবিধামতে দুই বা চাৰি বা ছয়জন সূতা এজন উদ্গাতা আৰু তিনিজন পৰিচাৰক প্ৰয়োজন হয় যজ্ঞ সমাপ্তিৰ পাছত প্ৰধান পুৰোহিত পূজা মণ্ডপলৈ গৈ দেৱতাৰ বন্দনা কৰে আৰু দেৱতাৰ সন্মুখত পাতি ৰখা অৰ্ঘজল দেৱতাৰ প্ৰতিমাৰ ওপৰত ঘূৰাই সেই পাত্ৰ হাতত লৈ যজ্ঞ মণ্ডপ চাৰিবাৰ প্ৰদক্ষিণ কৰি অৰ্ঘ্য জল দেৱতাক অৰ্পণ কৰে উপস্থিত ভক্তসকলে মংগলধ্বনি উ কীৰ্তনৰ দ্বাৰা দেৱতাক প্ৰদক্ষিণ কৰে আৰু প্ৰণাম জনায় শংখ মধ্যস্থিতয়ং ভ্ৰামিতং কেশৱৰ পৰি অংগলগ্ন মনুষ্যানা ব্ৰহ্মহত্যা ব্যাপতি অৰ্থাৎ অৰ্থশংখৰ মাজত থকা গংগাজল অক্ষ দু দুৰ্বা পুষ্প দধি কেশৱৰ ওপৰত পৰিভ্ৰমণ কৰিলে অন্য কি ব্ৰহ্মহত্যা পাপ পৰ্যন্ত দুখৰ দণ্ডৰ পৰাও ৰক্ষা পোৱা যায় শ্যানী কানি চাপ আনি জন্মান্তৰ কৃতা নিচ তানি সৰ্বাণী নশ্বান্ত প্ৰদক্ষিণ পদে পদে জন্ম জন্মান্তৰত যিবিলাক পাককৰ্ম মই কৰিবলগীয়া হৈছে সেইবিলাক আপোনাৰ প্ৰদক্ষিণৰ দ্বাৰা নাশ হওক মধ্য লক্ষীমীপাম হৰি মন্দিৰ আৰু বিষ্ণু মহা যজ্ঞৰ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰিছিলোঁ স্থানীয় বাসিন্দা মাখনি গোস্বামী বৰুৱা বাইদেউৰ পৰা আহকচোন শুনো খুৰী কওকচোন আমাৰ মন্দিৰটোৰ বিষয়ে যজ্ঞ ভাগৰ বিষয়ে কথাটো এটা নম শ্ৰী বিষ্ণুবিষ্ণু আজি আমাৰ মধ্য লক্ষ্মী পাম মহাবিষ্ণু যজ্ঞ আৰু মহা অভিষেক ইতিমধ্যে সম্পন্ন হৈছে আৰু এই যজ্ঞ মন্দিৰটো আমাৰ মধ্য লক্ষ্মীপাম হৰি মন্দিৰ হিচাপে স্থাপিত হৈছে যিহেতু আমাৰ লখিমপুৰ গাঁৱত চাৰিটা নামঘৰ আছে আটাইতকৈ পিছত আমাৰ লখিমপাম মধ্য লক্ষীপাম হৰি মন্দিৰ নামে এইটো স্থাপিত হৈছে আমাৰ কাষতে থকা বসন্ত বৰঠাকৰি এই মাটিটুকুৰা আমাক দান দিয়া সূত্ৰে আমি আমাৰ মধ্য লখিম ধৰ্মৰ ৰাইজসকল লগ লাগি নামঘৰীয়া কৰি ল'লোঁ নামঘৰ্তি হোৱাৰ পৰা আমি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান ইতিমধ্যে আমি অনুচুপীয়াকৈ হ'লেও পাতি আহিছোঁ শিৱ পূজা মহা শিৱৰাত্ৰি সত্যনাৰায়ণ গণেশ পূজাকে ইত্যাদি কৰি আমি বহুতখিনি পাতিছোঁ আৰু আমাৰ কাষতে থকা বাবুল খাটনীয়া দেৱে মন্দিৰ ভাগত এটি বিষ্ণুমূৰ্তি বিষ্ণু মূৰ্তি প্ৰদান কৰিলে সেই মূৰ্তিটো আমাক প্ৰতিষ্ঠা কৰাৰ পিছত আমি যোৱা বছৰ এভাগী বিষ্ণুযজ্ঞ অনুষ্ঠিত কৰা হ'ল তেতিয়াই আমাৰ সংকল্প লোৱা হ'ল যে আমি যদি পাৰোঁ ভৱিষ্যতে এই মহাযজ্ঞভাগে আমি অনুষ্ঠিত কৰিম এই বৰ্ষতো আমাৰ তিনিদিনীয়াকৈ পতা এটা সিদ্ধান্ত লোৱা হৈছিল কিন্তু বহুতো পৰিপ্ৰেক্ষিতত বতৰ বা ৰাইজৰ সিদ্ধান্তমৰ্মে এদিনীয়াকৈ অনুষ্ঠিত অনুষ্ঠিত কৰা হয় আৰু আমাৰ এই বৃহৎ অঞ্চলটোত সকলোখিনি সম্প্ৰদায় জাতি বৰ্ণৰ ধৰ্ম নিৰ্মিশেষেই আমাৰ ব্ৰাহ্মণ সম্প্ৰদায়ৰ লগতে অন্যান্য সকলো আমাৰ অনুষ্ঠান আদি খুব সুন্দৰকৈ চাকি বন্তি জ্বলোৱাৰ বাহিৰেও নাৰিকল আসুতি দিয়ালৈকে খুব ধুনীয়াকৈ সহযোগিতা আগবঢ়ালে আমাৰ এই মন্দিৰৰ সকলো কৰ্মকৰ্তা বিশেষকৈ আমাৰ পুৰোহিত ডেৰ এগাওঁ পাওঁ পুৰোহিত হ্ৰাস হৈছে সাত আঠজন পুৰোহিতৰ সৈতে এই অনুষ্ঠানটো আজি পাতিবলগীয়া হ'ল আৰু সকলোৱে বিশেষকৈ আমাৰ মধ্যমণি হৈছে সত্য বৰুৱা তেখেতৰ উদ্যোগতে গোটেই অনুষ্ঠানটো সম্পন্ন হ'ল আৰু সঁচাকৈ খুব ভাল লাগিছে আজি ইমান সুন্দৰকৈ যে এই অনুষ্ঠানটো সম্পন্ন হ'ব আমি ভবা নাছিলোঁ আৰু ভৱিষ্যতে আমি এই বিশেষকৈ আমাৰ এই হৰি মন্দিৰটো আমি অৰ্ধ নিৰ্মিত হৈ আছে সম্পূৰ্ণ কৰিবলৈ কৰাৰ এটা প্ৰয়াস হিচাপে আমি আজি এই চব্যভাগ অনুষ্ঠিত কৰা হ'ল অদূৰ ভৱিষ্যতে নিশ্চয় সকলোৱে সহায় সহযোগিতা পালে আমি ভাবিছোঁ আমাৰ এই নাম প্ৰতি এটি সৰ্বাংগ সুন্দৰ নামঘৰ হ'ব আৰু ইয়াত আমি বিশেষকৈ আমাৰ উঠি অহা প্ৰজন্মটোক আধ্যাত্মিক ভাৱটো আমি সোমোৱাব পাৰিম বুলি ভাবিছোঁ যিহেতু আজিকালি প্ৰায়খিনিয়ে যুৱ সম্প্ৰদায় বিপথে পৰিচালিত হৈছে বা আধ্যাত্মিক ভাৱৰ পৰা আঁতৰি গৈছে গতিকে অনূৰ ভৱিষ্যতত সেই ভাৱধাৰাটো আমি আনিব পৰা এটা লক্ষ্য হাতত লৈয়ে এই যজ্ঞ যজ্ঞশালী সম্পূৰ্ণ হৈছে বুলি আমি ভাবিছোঁ নিহা নামৰ এটা সেই পদক্ষেপ এটা লোৱা কথা হৈ আছে আমাৰ এই মধ্য লক্ষ্মীসাম হৰি মন্দিৰ ইতিমধ্যে আমাৰ পুষ্পাঞ্জলি বুট বুলি এটা গোট খোলা হ'ল সেই গোটটোৰ তৰফৰ পৰা ইতিমধ্যে আমাৰ কেইবাটাও অনুষ্ঠান পৰিৱেশিত হ'ল অসম সাহিত্য সভা এটি শাখা পুৰণা সাপেক্ষাতি শাখা সাহিত্য সভা এটা কোৱা হৈছে আৰু আমাৰ যিটো সাৰ্বজনীন দুৰ্গা পূজা তাত আমি সমবেত গীত এটিও পৰিৱেশন কৰা হৈছে সকলোৱে সহায় সহযোগিতা কৰা হৈছে অদূৰ ভৱিষ্যতে আমি এটি দিহানাম প্ৰতিযোগিতা আয়োজন কৰিম বুলি সিদ্ধান্ত লৈ থৈছোঁ সেইটো সময় হ'ব আমি কিমান দূৰ আগবাঢ়িব পাৰোঁ আৰু বিশেষকৈ আমাৰ এই ক্ষেত্ৰত আমাৰ নতুন কিছু বোৱাৰী আমাৰ এই অঞ্চলটোলৈ আহিছে আমি ভাবিছোঁ তেওঁলোকৰ সহায় সহযোগিতাত আমাৰ এই নামঘৰ এদিন উজ্বলি উঠিব যিহেতু আমি এতিয়া পৰি আহিছোঁ তেওঁলোক উঠি আহিছে গতিকে সকলোৱে সহায় সহযোগিতা বুলি ভাবিছোঁ আমাৰ এই হৰি মন্দিৰটো এদিন এই হাপে ঘাটি লখিমধাম গাঁৱৰ ভিতৰত এটি ধুনীয়া মন্দিৰ হিচাপে আমি প্ৰতিষ্ঠিত কৰিব পাৰিম ঠিক আছে ধন্যবাদ হেৰি ধন্যবাদ বিষ্ণু মহাযোগৰ পাছত সন্ধিয়ালৈ এভাগ নাম প্ৰসংগৰ আয়োজনেৰে দিনজোৰা কাৰ্যসূচীৰ সামৰণি মৰা হ'ল বন্ধুসকল ভিডিঅ'টো কেনেকুৱা পালে জনাবচোন আৰু এইখিনিকে কৈ এইবাৰলৈ আহিছোঁ নমস্কাৰ